হয় এতিয়া অসমৰ্থ হৈছে তাৰমানে ছাত্ৰ ছাত্ৰীসকলে ছাত্ৰ ছাত্ৰীসকল তেওঁলোকৰ অভিভাৱক অভিভাৱিকাক পিতৃ মাতৃসকল ৰৈ আছিলোঁ যে ক'ত কেনেকৈ নামভৰ্তি কৰিব আৰু সেই সেই খবৰখিনিকে সময়মতে দিব পৰা নাই এটা নামভৰ্তিৰ প্ৰক্ৰিয়া নিখুঁতভাৱে আগবাঢ়িব পৰা নাই এটা চূড়ান্ত অপৰিকল্পনাৰ এটা ব্যৱস্থা এটা ভেমেজালিৰ ব্যৱস্থা এটা এটা চূড়ান্ত ব্যৰ্থতা তাৰ বাহিৰে একো নহয় আৰু আৰু এই বিষয়টোৰ লগত যিসকল জড়িত যিসকলে নিখুঁতভাৱে পৰীক্ষা ব্যৱস্থাটো পৰিচালনা কৰিব পৰা নাই তেওঁলোকক আঁতৰাই দিব লাগে তেওঁলোকৰ ওপৰত কঠোৰ শাস্তিমূলক ব্যৱস্থাও ল'ব লাগে কাৰণ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলিছে ছাত্ৰ ছাত্ৰীসকলে ৰৈ থাকে এটা সপোন যে কোনখন শিক্ষানুষ্ঠানৰ নামভৰ্তি কৰিব পাৰিব এটা পৰিকল্পনা পিতৃ মাতৃৰ লগত একেলগে বহি এটা পৰিকল্পনা কৰে আৰু সেই পৰিকল্পনা কৰাৰ সময়ত এই উদ্বিগ্নতাৰ সময়ত সময়মতে কামখিনি নিখুঁতভাৱে আগবাঢ়িব পৰা নাই এইটো এটা অক্ষমনীয় অপৰাধ আৰু ইয়াৰ লগত যিসকল ব্যৰ্থতাত যিসকল জড়িত তেওঁলোকৰ ওপৰত কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে অখনীয় অপৰাধ এটা অক্ষমনীয় অপৰাধ আৰু তাত যিয়ে জড়িত নহওক কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগে যাতে ভৱিষ্যতে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলিবলৈ কোনো সাহস কৰিব নোৱাৰে আমি ধিক্কাৰ দিছোঁ লজ্জাজনক কথা এটা অতি লাজ লগা কথা আৰু এই ঘটনাটোত যিসকল জড়িত কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে যাতে ভৱিষ্যতে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ কোনেও এনেধৰণে হেতালি খেলিবলৈ সাহ কৰিব নোৱাৰে আৰু কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰি দেখুৱাব লাগে কথাই নহয় আশ্বাস প্ৰতিশ্ৰুতি আমাক এতিয়া নালাগে সেই সেইকাৰণে কৈছোঁ এটা অসমনীয় অপৰাধ দুটা কথাই পৰীক্ষাত কেলেংকাৰী পৰীক্ষাৰ প্ৰশ্নকাকত ওলাই গৈছে এইটো এটা অসমনীয় অপৰাধ গতিকে এইটো অসমনীয় অপৰাধত যিসকল জড়িত তেওঁলোকক কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগে যাতে ভৱিষ্যতে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতক লৈ হেতালি খেলিবলৈ কোনো সাহস কৰিব নোৱাৰে অসমৰ্থ হৈছে ল'ৰা ছোৱালীয়ে ছাত্ৰ ছাত্ৰীয়ে এটা পৰিকল্পনা কৰে সপোন আছে সপোনটো আগুৱাই নিবৰ কাৰণে প্ৰচেষ্টা কৰে প্ৰয়াস কৰে পিতৃ মাতৃৰ লগত একেলগে বহি পৰিকল্পনা কৰে সময়মতে তথ্য দিব পৰা নাই এটা এটা নামভৰ্তিৰ ব্যৱস্থা যদি নিখুঁতভাৱে পৰিচালনা কৰিব নোৱাৰে কোনটো কাম ভালকৈ কৰিব এটা চূড়ান্ত এটা বেমেজালি এটা এটা ব্যৰ্থতা এটা অকৰ্মণ্যতা গতিকে ইয়াতো যিসকল জড়িত তেওঁলোকক কঠোৰ দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে যাতে ভৱিষ্যতে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতক লৈ কোনেও হেতালি খেলিবলৈ সাহস কৰিব নোৱাৰে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰণ